ৰাহুল গান্ধীৰ ৰাহুল গান্ধীৰ এইটো অন্যায় যাত্ৰা তেওঁলোকে মানুহক অন্যায় কৰি থৈছে তেওঁলোকৰ দিনতেই নেলিৰ গণহত্যা কোকৰাঝাৰৰ গণহত্যা ওদালগুৰিৰ সংঘৰ্ষ এইবিলাক হৈছিলে তেওঁলোকৰ দিনতেই শিখসকলক হত্যা কৰা হৈছিল তেওঁলোকৰ দিনতেই শ শ মানুহ সাম্প্ৰদায়িক সংঘৰ্ষত মৃত্যু হৈছিলে গতিকে তেওঁলোকে কি কৰিব লাগে মানুহক ক্ষমা বিচাৰি যাত্ৰা কৰিব লাগে ক্ষমা যাত্ৰা কৰিব লাগে অন্যায় যাত্ৰা আমাৰ মতে এইটো অন্যায় যাত্ৰা অন্যায় যাত্ৰা তেওঁলোকে নকব তেওঁলোকে ক্ষমা কৰক ক্ষমাৰ যাত্ৰা হয় কংগ্ৰেছ অতি বেয়া কাম কৰে আঠ হাজাৰ ছশ পৰিয়ালক আমি আজি ৰেচন কাৰ্ড দিয়াৰ ব্যৱস্থা কৰিলোঁ এই ৰেচন কাৰ্ড পোৱাৰ লগে লগে তেখেতলোকৰ পৰিয়ালৰ গাই প্ৰতি পাঁচ কেজিকৈ বিনামূলীয়া চাউল পাব আৰু তেখেতলোকৰ গেছৰ কানেকশ্যনৰ তিনিশ টকা ফ্ৰী পাব ছাবচিডি পাব আৰু তেওঁলোকে আয়ুস্মান অসমৰ যোগেদি তেওঁলোকৰ পৰিয়ালৰ বছৰটোত পাঁচ লাখ টকালৈকে বিনামূলীয়া চৰ ট্ৰিটমেণ্ট পাব চিকিৎসাৰ ট্ৰিটমেণ্ট পাব এইখিনি সুবিধা এই কাৰ্ড হোল্ডাৰে লাভ কৰিব আৰু চট নদীত চত্ৰং নদীত চাৰে ঊনৈছ কোটি টকাৰে আজি আমি এটা আধাৰশিলা কৰিলোঁ মুঠৰ ওপৰত আপোনালোকৰ সমষ্টিলৈকে এই বছৰ এই বছৰ গোটেইকেইখন নদীৰ বান নদীৰ পৰা মানুহক ৰক্ষা কৰিবলৈ বানপানীৰ পৰা ৰক্ষা কৰিবলৈ ষাঠি কোটি টকা দিছোঁ চেঁচা আৰু খোলেঙি এতিয়ালৈকে মই মন্ত্ৰী হোৱাৰ পাছত এশ কোটি টকা কেৱল আপোনালোকৰ গহপুৰ সমষ্টিতে দিছোঁ মুঠৰ ওপৰত আপোনালোকক প্ৰতিশ্ৰুতি দিওঁ অনাগত সময়ত দুবছৰৰ ভিতৰত আমাৰ গহপুৰ যি সমষ্টিক বানপানী মুক্ত কৰিম তাৰ কাৰণে নিশ্চয়কৈ কাম কৰিম